নমস্কাৰ, মই আছোঁ জি এম চি এইচ হস্পিটেলত। মোৰ স্বাস্থ্য বেয়া, কিন্তু স্বাস্থ্য যথেষ্ট পৰিমাণে ভাল হোৱাৰ কাৰণে আজি বিধানসভাৰ শেষৰ দিনটোত অধিৱেশনত মই যোগদান কৰিবলৈ সিদ্ধান্ত লৈছিলোঁ। কিন্তু চিকিৎসকে কোনোপধ্যে মোক অনুমতি নিদিলে। তাতকৈ ডাঙৰ কথা, আজি বিধানসভাৰ অধিৱেশনৰ শেষ দিনা মই এটা প্ৰতিবাদ কৰাৰ সিদ্ধান্ত লৈছিলোঁ। সেই প্ৰতিবাদ কৰাৰ বেনাৰখন মই আপোনালোকক দেখুৱাই আছোঁ। এই প্ৰতিবাদ কৰা বেনাৰখন লৈ যাবলৈ সিদ্ধান্ত লৈছিলোঁ, কিন্তু দুৰ্ভাগ্যবশতঃ মই যাব নোৱাৰিলোঁ। আৰু আটাইতকৈ ডাঙৰ কথা যে এই বেনাৰখন মই য'ত বনাইছিলোঁ সেই প্ৰেছটোৰ ওপৰত এতিয়া পুলিচে আক্ৰমণ কৰিছে, হামলা দিছে, তেওঁলোকৰ প্ৰেছত চাৰ্জ অপাৰেশ্যন চলাইছে। এনেকৈ অসমত গণতন্ত্ৰ ধ্বংস কৰিব খোজা হৈছে। আমি দেখিলোঁ যে যোৱা চাৰিটা দিনত অসম বিধানসভাত এটাই বিষয়ে আলোচনাৰ কেন্দ্ৰবিন্দু হৈ থাকিলে, সেইটো হ'ল মিয়া। সেইকাৰণে আমি এই বেনাৰখনত তৈয়াৰ কৰিছোঁ মিয়া অ' মিয়া, 26ৰ নিৰ্বাচনী বৈঠনী পাৰ কৰি দিয়া। এয়াই যেন আজিৰ দিনটোত বিজেপি চৰকাৰখনৰ একমাত্ৰ ধ্যান ধাৰণা। বিজেপি চৰকাৰখনে আন সকলো ইচ্ছু তল পেলাই অসমৰ জাতীয় বিষয়বিলাক আঁতৰাই থৈ সেই বিষয়বিলাক আলোচনা কৰিবলৈ নিদি অসমত এটা নতুন সাম্প্ৰদায়িক আৰু সংঘৰ্ষময় বাতাৱৰণ সৃষ্টি কৰিবলৈ 24 ঘণ্টা কেৱল মিয়া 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 এই বস্তু আৰম্ভ কৰিছে। মিয়া খেদা আন্দোলন এটা তেওঁলোকৰ স্পনচৰশ্বিপত, তেওঁলোকৰ পৃষ্ঠপোষকতাত কিছুমান মানুহ লগাই মিয়া খেদা এটা আন্দোলন আৰম্ভ কৰিছে। ইতিমধ্যে আপোনালোকে গম পাইছে যে নাজিৰাত বিজেপি দলৰ শিৱসাগৰ জিলা সমিতিৰ সভাপতি বৰগোহাঁই ডাঙৰীয়াই, আপোনাৰ ময়ূৰ বৰগোহাঁয়ে গোটেই ঘটনাটো সংঘটিত কৰিছে। সদৌ অসম ছাত্ৰ সন্থা, টাই আহোম ছাত্ৰ সন্থা, লাচিত সেনাৰ নাম লৈ তেওঁলোকক মাৰপিট কৰিছে আৰু তেওঁলোকক লাচিত সেনা জিন্দাবাদ, সদৌ অসম ছাত্ৰ সন্থা জিন্দাবাদ, আটাচু জিন্দাবাদ ধ্বনি দিবলৈ দি এটা আৱেগিক আৰু এটা সাম্প্ৰদায়িক পৰিৱেশ সৃষ্টি কৰিবলৈ যত্ন কৰিছে। এইবিলাক মই সদনত উন্মুক্ত কৰি দিছিলোঁ, কিন্তু তাৰ পাছতো অসমৰ মুখ্যমন্ত্ৰীজনে যোৱা 3টা দিন কেৱল আৰু কেৱল মিয়া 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 এই বক্তব্য প্ৰদান কৰি গোটেই অসমৰ ৰাজনীতি সম্পূৰ্ণৰূপে সাম্প্ৰদায়িক কৰিবলৈ লৈছে। আমি দেখিছোঁ যে 2024ৰ নিৰ্বাচনত বিজেপিয়ে বিফলতা প্ৰদৰ্শন কৰাৰ পাছত তেওঁলোকে ভীতগ্ৰস্ত হৈ পৰিছে। হিমন্ত বিশ্ব শৰ্মা নিশ্চিত হৈছে যে 2026ত তেওঁ হাৰিব, তেওঁৰ চৰকাৰ হাৰিব, বিজেপি দল হাৰিব। 2026ৰ বিধানসভা নিৰ্বাচনত হাৰিবৰ কাৰণে তেওঁ অস্থিৰ হৈ পৰিছে আৰু অসমত এক সাম্প্ৰদায়িক সংঘৰ্ষ লগাবলৈ যত্নৱান হৈছে। 2002 চনত গুজৰাটত যি সাম্প্ৰদায়িক সংঘৰ্ষ লগোৱা হৈছিল তাৰ পুনৰাবৃত্তি কৰিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে। সেইকাৰণে এই মুহূৰ্তত চৰকাৰৰ স্পনচৰশ্বিপত সমগ্ৰ অসমত হিন্দু মুছলমানৰ এক অবিৰত সংঘৰ্ষমূলক ৰাজনীতি কৰা হৈছে। সেইকাৰণে আমি তাৰ প্ৰতিবাদকল্পে আজি বিধানসভাত মই এই বেনাৰখন লৈ যাব খুজিছিলোঁ, কিন্তু মোক ডাক্তৰে অনুমতি নিদিলে যাবলৈ। আৰু এই বেনাৰখন বনোৱা প্ৰেছটোত এতিয়া হামলা দিছে পুলিচে, তাতে চাৰ্জ অপাৰেশ্যন কৰিছে। ইয়াত আমি কৈছোঁ হিমন্ত বিশ্ব শৰ্মা এজন মিয়া মানুহৰ ওপৰত উঠি আছে। সন্মুখত আছে বিশাল ব্ৰহ্মপুত্ৰ, সেই বিশাল ব্ৰহ্মপুত্ৰ হ'ল 26ৰ নিৰ্বাচন। সেই 26ৰ নিৰ্বাচন বা বিশাল ব্ৰহ্মপুত্ৰ পাৰ কৰাই দিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই এজন মিয়া মানুহৰ কান্ধত উঠি গৈছে। আমি কৈছোঁ মিয়া অ' মিয়া, 26ৰ নিৰ্বাচনী পাৰ কৰাই দিয়া। ইয়াই হ'ল যেন হিমন্ত বিশ্ব শৰ্মাৰ এই মুহূৰ্তৰ শয়ন সপোনৰ একমাত্ৰ কথা। এনেকৈ হিমন্ত বিশ্ব শৰ্মা নামৰ অসমৰ মুখ্যমন্ত্ৰীজনে অসমক সাম্প্ৰদায়িক সংঘাতৰ কেন্দ্ৰবিন্দু কৰিব খুজিছে। তেওঁ ক্ষমতা লাগে, ক্ষমতাৰ কাৰণে তেওঁ বলীয়া, ক্ষমতাৰ কাৰণে তেওঁ সকলো কৰিব পাৰে। আৰু এই কামটো কৰিবৰ কাৰণে এতিয়া এক সংঘৰ্ষময় পৰিৱেশ সৃষ্টি কৰিব খুজিছে আৰু এই কথাটো ৰাইজক সোঁৱৰাই দিবৰ কাৰণে অসম বিধানসভালৈ মই আজি এই বেনাৰখন লৈ যোৱাৰ কথা আছিলে, নিব নোৱাৰিলোঁ। মোৰ স্বাস্থ্যৰ কাৰণে ডাক্তৰে অনুমতি নিদিলে, জি এম চি এইচ কৰ্তৃপক্ষ অনুমতি নিদিলে। সেইকাৰণে ৰাইজৰ সন্মুখত এই বেনাৰখন মই আজি উত্থাপন কৰিলোঁ, দাঙি ধৰিলোঁ। ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।